নমস্কার স্টুডিওত মই পরিমিতা আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ লৈছো অবিবাহিত লোকে যৌন সম্পৰ্ক কৰিলে সন্মুখীন হ'ব লাগিব শাস্তিৰ বিবাহ বৰ্ষীভূত যৌন সম্পৰ্কত নিষেধাজ্ঞা আৰোপ সংসদৰ এই মুহূৰ্তত এই সন্দৰ্ভত দিবলৈ লৈছো এটা গুৰুত্বপূৰ্ণ খবৰ অবিবাহিত লোকে যৌন সম্পৰ্ক কৰিলে সন্মুখীন হ'ব লাগিব শাস্তিৰ বিবাহ বৰ্ষীভূত যৌন সম্পৰ্কত নিষেধাজ্ঞা আৰোপ কৰিছে সংসদে আৰু নতুন ফৌজদাৰী আইনৰ জৰিয়তে নিষেধাজ্ঞা আৰোপ কৰিলে সংসদে এটা গুৰুত্বপূৰ্ণ খবৰ যিহেতুকে এই খবৰে এতিয়া সংবাদ মাধ্যমৰ শিৰোনামা দখল কৰিছে আৰু বিবাহ বৰ্ষীভূতভাৱে যৌন সম্পৰ্ক কৰিলে যাব লাগিব জেললৈ এবছৰ পৰ্যন্ত হ'ব পাৰে কাৰাবাস যদিহে অবিবাহিত লোকে যৌন সম্পৰ্ক কৰে তেন্তে এনে শাস্তিৰ সন্মুখীন হ'ব প্ৰত্যেক দম্পতীৰ বিবাহৰ প্ৰমাণ পত্ৰ হ'ব লাগিব বাধ্যতামূলক যি খবৰে সমগ্ৰ আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ শিৰোনামা দখল কৰিছে এই খবৰ হৈছে ইণ্ডোনেছিয়াৰ ইণ্ডোনেছিয়াত গ্ৰহণ কৰা হৈছে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত আগন্তুক তিনি মাহৰ ভিতৰত কাৰ্যকৰী কৰিব এই বিশেষ আইন আৰু এই খবৰ ইণ্ডোনেছিয়াৰ জনতাৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু আইনখনক কেন্দ্ৰ কৰি দেশত অস্থিৰতা বুলি জানিব পৰা গৈছে দেশৰ মানৱ অধিকাৰৰ বাবে এক দুৰ্যোগ বুলি অভিহিত কৰা হৈছে আইনখনক ৰাজধানী জাকাৰ্টাত একাংশ যুৱকে আইনৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে আৰু এই খবৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই খবৰে এতিয়া যথেষ্ট শিৰোনাম দখল কৰিছে আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই খবৰ সম্প্ৰচাৰিত হোৱাৰ সমান্তৰালকৈ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো এই খবৰে শিৰোনাম দখল কৰিছে আৰু সামাজিক মাধ্যমতো এই খবৰটি বহুলভাৱে চৰ্চিত হোৱা পৰিলক্ষিত হৈছে একাংশই সামাজিক মাধ্যমত এই খবৰটোক লৈ সমালোচনা কৰিছে একাংশই সমৰ্থন আগবঢ়াইছে আমি পুনৰ কৈছোঁ আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমত খলকনি লগোৱা এই খবৰটো হৈছে ইণ্ডোনেছিয়াৰ বুলি জানিব পৰা গৈছে য'ত এক নিষেধাজ্ঞা আৰোপ কৰিছে সংসদে সেয়া হৈছে ইণ্ডোনেছিয়াত কৰিছে আৰু অবিবাহিত লোকে যৌন সম্পৰ্ক কৰিলে ইণ্ডোনেছিয়াত যদিহে তেওঁলোকে এনে যৌন সম্পৰ্ক কৰে তেন্তে শাস্তিৰ সন্মুখীন হ'ব লাগিব বিবাহ বৰ্ষীভূত যৌন সম্পৰ্কত নিষেধাজ্ঞা আৰোপ কৰিছে সংসদৰ আৰু আৰু লগতে নতুন ফৌজদাৰী আইনৰ জৰিয়তে নিষেধাজ্ঞা আৰোপ কৰিলে সংসদে বিবাহ বৰ্ষীভূতভাৱে যৌন সম্পৰ্ক কৰিলে এবছৰ পৰ্যন্ত কাৰাবাস খাটিবলগীয়া হ'ব পাৰে আৰু যাৰ বাবে প্ৰত্যেক দম্পতীৰ এতিয়া বিবাহৰ প্ৰমাণ পত্ৰ থকাটো বাধ্যতামূলক কৰি পেলোৱা হৈছে সমগ্ৰ বিশ্ব জোকাৰি যোৱা এই ঘটনাটো বা এই সিদ্ধান্তটো লোৱা হৈছে ইণ্ডোনেছিয়াৰ আৰু ইণ্ডোনেছিয়াত এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰাৰ পাছতে একাংশ যুৱকে জাকাৰ্টাত আইনৰ বিৰুদ্ধে ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু এই আইন আগন্তুক তিনি মাহৰ ভিতৰত কাৰ্যকৰী কৰিব বুলি জানিব পৰা গৈছে আৰু যাৰ বাবে আইনখনক কেন্দ্ৰ কৰি দেশত অস্থিৰতা দেখিবলৈ পোৱা গৈছে দেশৰ মানৱ অধিকাৰৰ বাবে ই এক দুৰ্যোগ বুলি অভিহিত কৰা হৈছে আইনখনক কিন্তু এফালে ৰাজধানীৰ জাকাৰ্টাত একাংশই প্ৰতিবাদ সাব্যস্ত কৰিবলৈ অহাৰ সমান্তৰালকৈ একাংশ জনতাই কিন্তু এই এনেধৰণৰ আইন যদিহে আনে তেন্তে সেয়া যুৱ প্ৰজন্মৰ বাবে ভাল হ'ব বুলিও সামাজিক মাধ্যমত লিখা পৰিলক্ষিত হৈছে এফালে একাংশৰ সমৰ্থন আনফালে একাংশই এই সিদ্ধান্তক লৈ তেওঁলোকে সমালোচনা কৰিছে সংসদৰ এই সিদ্ধান্তক লৈ আৰু অনাগত সময়ত যদিহে ই কাৰ্যকৰী হয় তেন্তে ই মানৱ অধিকাৰৰ বাবে এক দুৰ্যোগ হ'ব বুলি অভিহিত কৰিছে যুৱ সমাজে বা একাংশ লোকে এই মুহূৰ্তত এই খবৰটিৰ সবিশেষ আকৌ এবাৰ গ্ৰাফিক্সৰ সহায়ত আমি দেখুৱাব বিচাৰিছোঁ অবিবাহিত লোকে যৌন সম্পৰ্ক কৰিলেই সন্মুখীন হ'ব লাগিব শাস্তিৰ সম্পূৰ্ণ আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰা আন্তঃৰাষ্ট্ৰীয় সংবাদ পৰ্যন্ত খৰকণি লগাইছে এই খবৰে বিবাহ বৰ্ষীভূত যৌন সম্পৰ্কত নিষেধাজ্ঞা আৰোপ কৰিছে সংসদে নতুন ফৌজদাৰী আইনৰ জৰিয়তে নিষেধাজ্ঞা আৰোপ কৰিলে সংসদে বিবাহ বৰ্ষীভূতভাৱে যৌন সম্পৰ্ক কৰিলেই যাব লাগিব কাৰাগাৰলৈ এবছৰ পৰ্যন্ত হ'ব পাৰে কাৰাবাস আৰু প্ৰত্যেক দম্পতীৰ বাবে এটা কথা বাধ্যতামূলক কৰোৱা হৈছে সেয়া হৈছে বিবাহৰ চাৰ্টিফিকেট বা বিবাহৰ প্ৰমাণ পত্ৰ বাধ্যতামূলক কৰি পেলোৱা হৈছে এই খবৰ ইণ্ডোনেছিয়াৰ আৰু ইণ্ডোনেছিয়াত গ্ৰহণ কৰা হৈছে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত
আগন্তুক তিনি মাহৰ ভিতৰত কাৰ্যকৰী কৰিব এই বিশেষ আইন আৰু আইনখনক কেন্দ্ৰ কৰি দেশত অস্থিৰতা দেখিবলৈ পোৱা গৈছে দেশৰ মানৱ অধিকাৰৰ বাবে এক দুৰ্যোগ বুলি অভিহিত কৰা হৈছে এই আইনখনক আৰু এফালে দেখিবলৈ পোৱা গৈছে মানৱ অধিকাৰৰ বাবে এক দুৰ্যোগ বুলি অভিহিত কৰি ৰাজধানী জাকার্তাত একাংশ যুৱকে আইনৰ বিৰুদ্ধে কৰিছে প্ৰতিবাদ একাংশৰ সমৰ্থন একাংশৰ প্ৰতিবাদে কিন্তু এতিয়া ইয়াৰ পাছত কি পৰিস্থিতিৰ সৃষ্টি হয় হেয়া সময়ে ক'ব নাইবা সংসদে লোৱা এই সিদ্ধান্ত তিনি মাহৰ ভিতৰত কাৰ্যকৰী কৰিব বুলি যিহেতুকে কোৱা হৈছে কিন্তু সেয়া কাৰ্যত পৰিণত হ'ব নে নহয় সেয়া সময়ে ক'ব